আজি আমি আলোচনা কৰিম জেনেৰেল মেথমেটিক্সৰ ব্লু প্ৰিণ্ট সম্পৰ্কে আৰু যিটো ব্লু প্ৰিণ্ট হিচাপত ছেবাই টু থাউজেণ্ড টুৱেণ্টি ওৱানত কুৱেশ্বিন চেট কৰিব আৰু এই ব্লু প্ৰিণ্টটো আপোনালোকে ছেবাৰ ৱেবছাইটত গৈয়ো আপোনালোকে পাই যাব ডাব্লু ডাব্লিউ ডাব্লিউ ছেবা অনলাইন ডট অৰ্গ তাত গৈও এই ব্লু প্ৰিণ্টটো পাই যাব ইয়াতে আমি গোটেইখিনি ডিটেইলছত আলোচনা কৰাৰ উপৰিও কোনখিনি ঠাইত ছাত্ৰ ছাত্ৰীয়ে বেছিভাগ ভুল কৰে আৰু বহুতো ছাত্ৰ ছাত্ৰী এনেকুৱা আছে দুই তিনি মাৰ্কৰ কাৰণে হাণ্ড্ৰেড নম্বৰ নাপায় চ' সেইসকল ছাত্ৰ ছাত্ৰীৰ কাৰণে আজিৰ ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ আৰু যিসকল শিক্ষক এই ভিডিঅ'টো চাই আছে আপোনালোকক মই অনুৰোধ জনাইছোঁ যদি ইয়াতে আপোনালোকৰ কিবা ছাজেচন থাকে আপোনালোকে কমেণ্টত মোক ছাজেচনটো জনাব আৰু যদি বিচাৰে আপোনালোকৰ ছাত্ৰ ছাত্ৰীয়ে এশৰ ভিতৰত এশ নম্বৰ পাব লাগে তেনেহ'লে এই ভিডিঅ'টো শেষলৈকে চাই থাকিব চ' প্ৰথমতে মই কৈ লৈছোঁ যে মেথমেটিক্সত ফিফটিন চেপ্তাৰ আছে তাৰে ভিতৰত যিটো নম্বৰ চেপ্তাৰ আছে এইটো টু থাউজেণ্ড টুৱেণ্টি ওৱানত এই চেপ্তাৰটো অমিট কৰিছে হাণ্ড্ৰেড পাৰ্চেণ্ট অমিট কৰা আছে আৰু যিখিনি চিলেবাছ আমাক দিয়া আছে এই ফিফটিন চেপ্তাৰৰ বহুতখিনি ইউনিট নাই আৰু এইখিনি কথা আমি আগতে গম পাইছোঁ কাৰণ চেৱাই ৰেডিউচ ছিলেবাছৰ এইটো তাত দিয়া আছিলে তো যিখিনি চিলেবাছ আছে তাৰ পৰাই এই কুৱেশ্যনবিলাক আহিব আৰু কোনটো চেপ্তাৰত কেনেকুৱা কোচ্চন আহিব ইয়াতে আমি এটা এটাকৈ প্ৰথমতে চাই ল'ম আৰু তাৰ আগত মেথমেটিক্সৰ কোচ্চনবিলাক চাৰিটা ভাগত বিভক্ত প্ৰথমে আছে এইটো নলেজ বেছ কুৱেশ হয় তাৰপিছত আণ্ডাৰষ্টেণ্ডিং বেছ তাৰপিছত এপ্লিকেশ্যন বেছ আৰু স্কিল বেছ কিছুমান কেশচিন হয় এই চাৰিটা পাৰ্টত কেশচিনবোৰ সোধা হয় আৰু প্ৰতিটো পাৰ্টত কুৱেশ্বিনবোৰৰ টাইপটো অলপ বেলেগ এইটো আমাৰ শিক্ষকবিলাকে আপোনালোকে অলৰেডি জানে কথাখিনি কিন্তু ইয়াতে আমি আলোচনা কৰিম কোনটো চেপ্তাৰত কিমান মাৰ্কৰ কেইটা কুৱেশ্বিন আহিব চ' সেই হিচাপত আমি বাকী ষ্ট্ৰেটেজিটো বনাব লাগিব আৰু সেই হিচাপত আমি ছাত্ৰ ছাত্ৰীক নিৰ্দেশ দিব লাগিব বা ছাত্ৰ ছাত্ৰীসকলে পঢ়িব লাগিব চ' আৰু কথাটো এইটোৱেই ইয়াতে কোনখিনি চেপ্টাৰৰ পৰা অলপ ডিফিকাল্ট কুৱেশ্বিন আহিব আৰু টু থাউজেণ্ড টুৱেণ্টি ওৱান টুৱেণ্টি পাৰ্চেণ্ট ডিফিকাল্ট কুৱেশ্বিন আহিব বুলি তাত দিয়া আছে চ' প্ৰথম চেপ্তাৰটো যদি মই চাওঁ ইয়াতে প্ৰথম চেপ্তাৰৰ আগতে ৰিভিজন চেপ্টাৰ এটা দিয়া আছে এই ৰিভিজন চেপ্টাৰত ছিক্স মাৰ্কছ আছে এই ছিক্স মাৰ্কছৰ ভিতৰত এইটো নলেজ বেছ কুৱেশ্বিনত এটা মাল্টিপুল চইচ কুৱেশ্বিন আহিব এইখিনি এম চি কিউ এটা মাল্টিপুল চইচ কুৱেশ্বিন আৰু টু মাৰ্কছৰ এটা কুৱেশ্বিন আহিব আৰু আণ্ডাৰষ্টেণ্ডিং বেছত ইয়াতেও এটা এম চি কিউ আহিব আৰু টু মাৰ্কছৰ এটা কুৱেশ্বিন আহিব ত' ছিক্স মাৰ্কচ হৈ গ'ল এপ্লিকেশ্যন আৰু স্কিল বেছ কুৱেশ্বিন এই ৰিভিজন পাৰ্টৰ পৰা নাই তাৰপিছত চেপ্তাৰ ওৱান যদি চাওঁ আমি ৰিয়েল নাম্বাৰছ বাস্তৱ সংখ্যা বাস্তৱ সংখ্যাৰ পৰা ইয়াতে পাঁচ নম্বৰ আছে আৰু ইয়াতে এম চি কিউ এটা আহিব নলেজ বেছ আৰু আণ্ডাৰষ্টেণ্ডিং বেছ এটা এম চি কিউ আহিব তাৰপিছত তিনি মাৰ্কৰ এটা কুৱেশ্বিন আহিব এইটো ৰিয়েল নাম্বাৰৰ পৰা অৰ্থাৎ বাস্তৱ সংখ্যাৰ পৰা চ' বাস্তৱ সংখ্যাৰ পৰা আমি গম পালোঁ ইয়াতে দুটা এম চি কিউ আহিব অৰ্থাৎ মাল্টিপুল চইচ কুৱেশ্বিন এটা এটা নলেজ বেচ এটা আণ্ডাৰষ্টেণ্ডিং বেছ তাৰপিছত এলজেভ্ৰা যদি চাওঁ প পলিনমিয়েলছ যিটো বহু পদ আছে বহু পদত আঠ নম্বৰ আছে বহুত বেছি মাৰ্ক আছে হাইয়েষ্ট নম্বৰ যদি চোৱা যায় এইটো বহু পদতে আছে ইয়াৰ ভিতৰত কি এক মাৰ্কৰ এটা কুৱেশ্যন এইটো মাল্টিপুল চইচ কুৱেশ্বিন আহিব নলেজ বেচ আৰু তিনি মাৰ্কৰ এটা কুৱেশ্বিন আৰু চাৰি মাৰ্কৰ এটা কুৱেশ্যন আণ্ডাৰষ্টেণ্ডিং বেজ আহিব চ' তিনি আৰু চাৰি চ' ইয়াতে বহু পদৰ পৰা তিনি মাৰ্কৰ এটা আৰু চাৰি মাৰ্কৰ এটা ছেভেন আৰু এটা মাল্টিপলছ আছে গোটেই মিলাই পেলাই এইট মাৰ্কচ আছে বহু পদত বা পৰিনমিয়েলছত চ' ইয়াতে থ্ৰী আৰু ফ'ৰ মাৰ্কচত কেতিয়াবা কেতিয়াবা ইয়াতে অপশ্যন দিয়া থাকে অৰ কুৱেশ্বিন কেতিয়াবা দিয়া থাকে কাৰণ ইয়াত গোটেই কেশ্বিনটোত তিনিটা মাত্ৰ কেশ্বিন এনেকুৱা থাকিব যিটোত অৰ দিয়া থাকিব এইটো থ্ৰী মাৰ্কছৰ ফ'ৰ মাৰ্কছৰ নাইবা ফাইভ মাৰ্কছৰ হ'ব পাৰে এইবিলাক কোৱেশত অকল তিনিটা কুৱেশ্যনত অৰ্ডাৰ দিয়া থাকে ব'ৰ্ড কুৱেশ্বিন তাৰপিছত চেপ্টাৰ নাম্বাৰ থ্ৰি যদি চাওঁ পেয়াৰ্ছ অফ লিনিয়াৰ ইকুৱেশ্যন ইন টু ভেৰিয়েবলছ দুটা চলকত ৰৌখিক সমীকৰণৰ জোৰ যিটো ইয়াতে ছেভেন মাৰ্কচ আছে ইয়াতে নলেজ বেছ কোনো কুৱেশ্বিন নাই ইয়াতে এটা মাত্ৰ এম চি কিউ থাকিব এইটো আণ্ডাৰষ্টেণ্ডিং বেজ এম চি কিউ আৰু টু মাৰ্কছৰ এটা কুৱেশ্বিন আৰু এপ্লিকেশ্যনত চাৰি মাৰ্কৰ এটা কুৱেশ্বিন থাকিব এইটো ইম্পৰ্টেণ্ট চ' এইটো ফ'ৰ মাৰ্কছৰ এটা এপ্লিকেশ্যন বেছ কুৱেশ্বিন এই চেপ্টাৰ নাম্বাৰ থ্ৰীৰ পৰা থাকিব আৰু টু মার্কসর এটা এম সি কিউ আন্ডারস্ট্যান্ডিং বেস তারপর চ্যাপ্টার নাম্বার ফোর কোয়াডেটিক ইকুয়েশন দীঘাত সমীকরণ ইয়াতে সিক্স মার্কস ইয়াতে ওয়ান মার্কসর এটা এম সি কিউ থাকি টু মার্কসর এটা কোশ্চিন থাকবে যেটি নলেজ বেস কোশ্চিন হব আর থ্রি মার্কসর এটা আন্ডারস্ট্যান্ডিং বেস কোশ্চিন হব থ্রি মার্কসর এটা কোশ্চিন আর অ্যাপ্লিকেশান আর স্কিলত কোনো কোয়েশ্চিন নাহে তারপিছত যদি চ্যাপ্টার ফাইভ চাও এৰিথমেটিক প্ৰগ্ৰেছন সমান্তৰ প্ৰগৃতি ইয়াতে ছিক্স মাৰ্কচ আছে ইয়াতে এম চি কিউ এটা থাকিব নলেজ বেচ আৰু টু মাৰ্কছৰ এটা কোচ্চন থাকিব এইটো নলেজ বেছ কুৱেশ্বিনে থাকিব আৰু থ্ৰী মাৰ্কছৰ এটা কুৱেশ্যন চ' চাৰি আৰু পাঁচ নাম্বাৰ চেপ্টাৰৰ কোচ্চন পেটাৰ্ণটো ছেম ওৱান মাৰ্কছৰ এটা মাল্টিপুল চেচ এটা থাকিব টু মাৰ্কছৰ এটা আৰু থ্ৰী মাৰ্কছৰ এটাকৈ কুৱেশ্বিন থাকিব আৰু দুইটাতে ছেম আছে ছিক্স ছিক্স মাৰ্কছ আছে নেক্সট যদি আমি চাওঁ ত্ৰিগুণ ট্ৰায়েংগেল যদি চাওঁ ত্ৰিভুজ ত্ৰিভুজতো ছিক্স মাৰ্কছ কিন্তু ইয়াতে কোনো নলেজ বেছ এম চি কিউ নাই থ্ৰী মাৰ্কচৰ এটা নলেজ বেছ কুৱেশ্বিন থাকিব আৰু এটা এম চি কিউ থাকিব কিন্তু এইটো কি আণ্ডাৰষ্টেণ্ডিং বেছ এম চি কিউ অলপ বুজি এইটো উত্তৰ কৰিব লাগিব আৰু টু মাৰ্কচৰ স্কিল বেছ কুৱেশ্বিন আছে ইয়াতে চিত্ৰ থাকিব কিবা এইটো আপোনালোকে জানে স্কিল বেছ কুৱেশ্বন কেনেকুৱা ধৰণৰ হয় চ' টু মাৰ্কচৰ এটা স্কিল বেছ কুৱেশ্বিন ত্ৰিভুজৰ পৰা থাকিব নেক্সট কি আছে কোৱাটেটিক কৰ্ডিনেট জিঅমেট্ৰি স্থানাংক জেমেটি ইয়াতে ছেভেন মাৰ্কছ আছে ইয়াতে থ্ৰী মাৰ্কছৰ এটা নলেজ বেছ কুৱেশ্যন থাকিব আৰু এটা এম চি কিউ থাকিব আৰু থ্ৰী মাৰ্কছৰ আন এটা আণ্ডাৰষ্টেণ্ডিং বেছ কুৱেশ থাকিব এপ্লিকেশ্যনৰ স্কিলত নাই ছ' ফ'ৰ মাৰ্কচ এইটো আণ্ডাৰষ্টেণ্ডিঙত থাকিব আৰু থ্ৰী মাৰ্কছ নলেজৰ ওপৰত থাকিব নলেজৰ কুৱেশ্যনবিলাক ইজি হয় আণ্ডাৰষ্টেণ্ডিং কুৱেশ্যনবিলাক অলপ বুজি উত্তৰ কৰিব লাগে নেক্সট যদি আমি চাওঁ ইণ্ট্ৰডাকশ্যন টু জিঅ'মেট্ৰি ত্ৰিকোণমিটিৰ পৰিচয় ইয়াতেও ছেভেন মাৰ্কচ আছে চ' টু মাৰ্কছৰ এটা কুৱেশ নলেজ বেছ আৰু থ্ৰী মাৰ্কছৰ এটা কুৱেশ আণ্ডাৰষ্টেণ্ডিং বেছ আৰু টু মাৰ্কছৰ এটা কুৱেশ্যন স্কিল বেছ কুৱেশ্যন থাকিব এইটো ত্ৰিকোণমিত পৰিচয়ৰ পৰা নেক্সট যদি আমি চাওঁ চেপ্তাৰ নাম্বাৰ টেন এইটো নাইন টু অমিট কৰা হৈছে মই আগতে কৈছোঁ বৃত্ত চাৰ্কেল চাৰ্কেলত ছিক্স মাৰ্কছ আছে ইয়াতে টু মাৰ্কছৰ এটা কুৱেশ্যন ফ'ৰ মাৰ্কছৰ এটা কুৱেশ্যিন এই দুটাই কুৱেশ্যন থাকিব চ' আণ্ডাৰষ্টেণ্ডিং বেচ এইটো ফ'ৰ মাৰ্কছ টু মাৰ্কচ নলেজ বেচ চ' মে বি এই ফ'ৰ মাৰ্কছৰ কুৱেশ্যনটোত অৰ দিয়া থাকিব পাৰে আৰু কি আছে কনষ্ট্ৰাকশ্যন এইটো অংকন অংকনত চাৰি মাৰ্কছ আৰু এইটো পোনে পোনে ডাইৰেক্টলি স্কিল বেছ এটা কুৱেশ্যন থাকিব ফ'ৰ মাৰ্কছ চ' এইটো কুৱেশ্বিনতো অৰ থাকিব পাৰে ত' এইটো বাকীবোৰত নাই অকল এটা কুৱেশ্বিনে আহিব ফ'ৰ মাৰ্কছৰ অংকনৰ পৰা চ' অংকনৰ পৰা চালে প্ৰিভিয়াছ ইয়েৰ কুৱেশ্বিন চালে আমি গম পাওঁ সো অকটা প্রশ্ন পড়লে এই ডাইরেক্টলি কমন পড়ে যাব পারে এটু পিছ আমি এনালাইসিস করিম সো এরিয়া রিলেটেড টু সার্কেল বৃত্ত সম্বন্ধীয় কালি ইয়াতে সিক্স মার্কস আছে আর থ্রি মার্কর এটা কোশ্চিন আন্ডারস্ট্যান্ডিং বেস আর থ্রি মার্কর এটা কোশ্চিন স্কিল বেসর স্কিল বেস কোশ্চিন থাকিব এই তিনি মার্কর দুটা কোশ্চিন থাকিব বৃত্ত সম্বন্ধীয় কালিরপরা সো ইয়াতে কোনো এম সি কিউ নাহে সো তার কারণে চিন্তা করব না সো সার্ফেস এরিয়া এন্ড ভলিউম পৃষ্ঠকালী আৰু আয়তন পৃষ্ঠকালী আৰু আয়তনত ছিক্স মাৰ্ক্স চ' ইয়াতে যদি আমি চাওঁ নলেজ আৰু আণ্ডাৰষ্টেণ্ডিং কোনো কুৱেশ্যন নাথাকে ইয়াতে এপ্লিকেশ্যনৰ ওপৰত কুৱেশ্যন থাকিব দুটা এটা এম চি কিউ থাকিব আৰু ফাইভ মাৰ্কছৰ এটা কুৱেশ্যন থাকিব ফাইভ মাৰ্কছৰ আমি প্ৰথম পালোঁ এইটো কুৱেশ্যন থাকিব কৰ পৰা পৃষ্ঠকালী আৰু আয়তনৰ পৰা ফাইভ মাৰ্কছৰ এটা কুৱেশ্যন থাকিব মে' বি এইটো কুৱেশ্যনত অৰ থাকিব পাৰে অকল তিনিটা কুৱেশ্যনতো অৰ থাকে তো এই যিটো এম চি কিউ আছে এইটো এম চি কিউ এপ্লিকেশ্যনৰ ওপৰত এটা এম চি কিউ থাকিব ইয়াত পৃষ্ঠকালীৰ আয়তন ষ্টেটিষ্টিকছৰ পৰা যদি চাওঁ পৰিসংখ্যা এইটো ইয়াতে পাঁচ নম্বৰ আছে এইটো পাঁচ নম্বৰৰ এটা কুৱেশ্যন থাকিব আণ্ডাৰষ্টেণ্ডিং বেচ চ' এই দুটা কুৱেশ্বিন আমি পালোঁ পাঁচ নম্বৰৰ এই এটা পৃষ্ঠকালী আয়তন আৰু এইটো পৰিসংখ্যাৰ পৰা চ' এইটো পাঁচ নম্বৰৰ কোচ্চন থাকিব বি কেয়াৰফুল হ'ব লাগিব এই পাঁচ নম্বৰৰ কোচ্চনবিলাক উত্তৰ কৰোঁতে তাৰপিছত লাষ্ট যদি চেপ্তাৰ চাওঁ প্ৰৱেবিলিটি সামবিতা ইয়াতেও পাঁচ নম্বৰ আছে চ' আৰু ইয়াতে কোনো এম চি কিউ নাই এম চি কিউ আছে এটা এপ্লিকেশ্যন বেজ এম চি কিউ আৰু টু মাৰ্কছৰ দুটা কুৱেশ্বিন থাকিব আণ্ডাৰষ্টেণ্ডিং বেছ পাঁচ মাৰ্ক দুই মাৰ্কৰ দুটা কুৱেশ্বিন চাৰি হৈ গ'ল আৰু এক নম্বৰৰ এটা এম চি কিউ থাকিব এয়া আছিল জেনেৰেল মেথমেটিক্সৰ ব্লু প্ৰিণ্ট যিটো ব্লু প্ৰিণ্ট হিচাপত অহা টু থাউজেণ্ড টুৱেণ্টি ওৱানত ছেবাই জেনেৰেল জেনেৰেল মেথমেটিক্সৰ কোচ্চন প্ৰস্তুত কৰিব এইখিনিতে এটা বস্তু স্পষ্ট হৈ গ'ল যে যিটো নলেজ বেছ কুৱেশ্বিন নলেজ বেছ কোৱেশ ইয়াতে টুৱেণ্টি ওৱান মাৰ্কছৰ থাকিব আৰু আণ্ডাৰষ্টেণ্ডিং বেছ কুৱেশ্বিন ফৰ্টি ছেভেন মাৰ্কছৰ থাকিব আৰু এপ্লিকেশ্যন বেছ ইলেভেন মাৰ্কছৰ আৰু স্কিল বেজ কুৱেশ্বিনো ইলেভেন মাৰ্কছৰ থাকিব এইখিনিতে টুৱেণ্টি পাৰ্চেণ্ট ডিফিকাল্ট কুৱেশ্বিন আছে চ' উই হেভ টু আইডেণ্টিফাই দিছ টুৱেণ্টি পাৰ্চেণ্ট ডিফিকাল্ট কুৱেশ্বন ইফ উই এবল টু আইডেণ্টিফাই দিছ টুৱেণ্টি পাৰ্চেণ্ট ডিফিকাল্ট কুৱেশ্বিন দেন আৱাৰ ষ্টুডেণ্ট উইল ডেফিনেটলি গেট হাণ্ড্ৰেড পাৰ্চেণ্ট ইন জেনেৰেল মেথমেটিক্স চ' ইয়াতে ডিফিকাল্ট কুৱেশ্যন ক'ৰ ক'ৰ পৰা আহিব ইয়াতে এটা বস্তু স্পষ্ট হৈ গ'ল যে ইয়াতে এম চি কিউ বাৰটা এম চি কিউ থাকিব টুৱেলভ এম চি কিউ থাকিব ইয়াতে ওৱান টু থ্ৰী ফ'ৰ ফাইভ পাঁচটা আৰু আণ্ডাৰষ্টেণ্ডিং বেছ ওৱান টু থ্ৰী ফ'ৰ ফাইভ পাঁচটা আৰু এপ্লিকেশ্যন বেছ ওৱান টু দুটা আহি গ'ল চ' ফাইভ প্লাছ ফাইভ প্লাছ টু চ' বাৰটা এম চি কিউ অৰ্থাৎ মাল্টিপুল চইচ কুৱেশ্বিন থাকিব এই বাৰটা এম চি কিউৰ ভিতৰত নলেজ বেজ যিবিলাক এম চি কিউ এইবিলাক ভেৰি ইজিয়ে হয় নলেজ বেছ কুৱেশ্বিনবিলাক সদায় ইজিয়েই হয় আৰু আণ্ডাৰষ্টেণ্ডিং বেছ কুৱেশ্বিনবিলাক অলপ টান হয় অলপ বেছি নহয় অলপ টান হয় আৰু এপ্লিকেশ্যন বেছ কুৱেশ্বনবিলাক আৰু অলপ টান হয় ছ' এই দুটা এপ্লিকেশ্যন বেজ কুৱেশ্বিন অলপ টান হ'ব পাৰে সেইকাৰণে এই দুটা এপ্লিকেশ্যন বেজ কুৱেশ্বন চাব লাগিব ক'ৰ পৰা হৈছে ছাৰ্ভেচ এণ্ড ছাৰ্ভেচ এৰিয়া এণ্ড ভলিউম ইয়াৰ পৰা এটা এম চি কিউ থাকিব এপ্লিকেশ্যন বেজ চ' ছাৰ্ভেচ এৰিয়া এণ্ড ভলিউম অৰ্থাৎ পৃষ্ঠোকাল আইতলৰ এম চি কিউটো অলপ ভালদৰে চাব লাগিব আৰু লগতে যিটো সমবিতা আছে প্ৰৱিলিটি চ' প্ৰৱিলিটিৰ পৰা এটা এম চি কিউ আছে এই দুটা এম চি কিউ অলপ ভালদৰে চাব লাগিব যদি চোৱা নহয় তেনেহ'লে নাইণ্টি এইট আহি যাব পাৰে আৰু সেইটো আমি বিচৰা নাই চ' নেক্সট কি আছে আণ্ডাৰষ্টেণ্ডিং বেছ এম চি কিউ কৰ পৰা আছে চ' ইয়াতে প্ৰথম জেমেট্ৰি জে স্থানাংক জেমেটি জেমেট্ৰিৰ পৰা এটা আছে ঠিক আছে কৰ্ডিনেট জেমেট্ৰি যিটো কয় তাৰপিছত আৰু এটা আছে ত্ৰিভুজ ট্ৰায়েংগেলৰ পৰা এটা এম চি কিউ আছে আৰু এটা আছে কি দুটা চলকযুদ্ধৈসিক সমীকৰণ পেয়াৰ্ছ অফ ৰিলিয়ে লিনিয়াৰ ইকুৱেশ্যন ইন টু ভেৰিয়েবলছ ইয়াৰ পৰা এটা এম চিকিউ আছে আণ্ডাৰষ্টেণ্ডিং বেচ আৰু কি আছে বাস্তৱ সংখ্যাৰ পৰা এটা আছে আৰু এই ৰিভিজন চেপ্টাৰৰ পৰা এটা আছে চ' এই আণ্ডাৰষ্টেণ্ডিং বেজ যিবিলাক এম চি কিউ আছে এইবিলাকো অলপ টান হয় বেছি টান নহয় অলপ চ' এইবিলাকো চেপ্তাৰ ৱাইজ কৰ্কৰ পৰা আছে এইবিলাক আমি ভালদৰে চাব লাগিব লগতে লগতে যিবিলাক বৰ্ড কুৱেশ্যন আছে যেনেকুৱা থ্ৰী মাৰ্কচৰ কুৱেশ্বন আছে ফ'ৰ মাৰ্কচৰ কুৱেশ্বিন আছে বা ফাইভ মাৰ্কচৰ কুৱেশ্বিন আছে বি কেয়াৰফুল এই যে যিটো অংকন আছে অংকনত এটা মাত্ৰ কুৱেশ্বিন আছে ফ'ৰ মাৰ্কছৰ চ' এইবিলাক কুৱেশ্যনত বি কেয়াৰফুল কাৰণ এইটো এটা চেপ্টাৰত এটাই কুৱেশ্যন ফ'ৰ মাৰ্কছ আছে আৰু এটা কুৱেশ্যনতো ফ'ৰ মাৰ্কছ আছে চ' মেক্সিমাম এইটো অংকনত অৰ্থ থাকে মে বি থাকিবও পাৰে নাথাকিবও পাৰে চ' এই চেপ্টাৰবিলাক অলপ ভালদৰে পঢ়িব লাগিব আৰু পাঁচ নম্বৰৰ এটা কুৱেশ্যন আছে পৃষ্ঠকালী আয়তন পাঁচ নম্বৰৰ এটা কুৱেশ্বিন চ' বি কেয়াৰফুল হ'ব লাগিব এইটো কুৱেশ্যনত কাৰণ অলপ ভুল হৈ গ'লে ষ্টেপিং মাৰ্ক দিয়ে যদিও আমাক ফুল মাৰ্কহে লাগে কাৰণ উই নিট হাণ্ড্ৰেড পাৰ্চেণ্ট তাৰপিছত ফাইভ মাৰ্কছৰ এটা কুৱেশ্যন আছে পৰিসংখ্যা পৰিসংখ্যাত আছে পাঁচ নম্বৰ যিটো ষ্টেটিষ্টিক্স ইয়াতে পাঁচ নম্বৰ আছে আৰু ইয়াত এটাই মাত্ৰ কুৱেশ্যন আহিব য'ত কি ফাইভ মাৰ্কচ থাকিব চ' সেইকাৰণে এই চেপ্টাৰবিলাক অলপ বি কেয়াৰফুল হ'ব লাগিব আৰু এটা কুৱেশ্বিন আছে যিটো চেপ্টাৰ নাম্বাৰ থ্ৰী পেয়াৰ্ছ অফ ৰিয়েল ইকুৱেশ্যন ইন টু ভেৰিয়েবলছ ইয়াতে ফ'ৰ মাৰ্কছৰ এটা এপ্লিকেশ্যন বেছ কুৱেশ্বিন আছে অৰ্থাৎ মই এইটোৱে ক'ব বিচাৰিছোঁ যিটো এপ্লিকেশ্যন আৰু স্কিল বেছ কুৱেশ্বিন এইখিনিত অলপ বেছি কেয়াৰফুল হ'ব লাগিব তাৰ লগতে যিহেতু আণ্ডাৰষ্টেণ্ডিং বেছ কুৱেশ্যনত ফ'ৰ্টি চেভেন মাৰ্কচ আছে চ' ইয়াতো কিছুমান ডিফিকাল্ট কুৱেশ্বিন সোমাই আছে চ' উই নিড টু আইডেণ্টিফাই অলৰেডি মই কৈয়ে দিলোঁ আৰু ফ'ৰ মাৰ্কছৰ ইয়াতো বৃত্তৰ পৰা এটা কুৱেশ্বিন আহিব চ' এইটোতো আমি আমি কেয়াৰফুল হ'ব লাগিব চ' এইবিলাক যিবিলাক চেপ্তাৰত যেনেকুৱা ধৰণৰ মাৰ্ক ইয়াত ব্লু প্ৰিণ্টত দিয়া আছে সেই হিচাপত আমি অধ্যয়ন কৰিব লাগিব আৰু যদি আমি সেই হিচাপত অধ্যয়ন কৰোঁ তেনেহ'লে নিশ্চয় ছাইন্সৰ লগতে বা অন্যান্য চাবজেক্টৰ লগতে জেনেৰেল মেথমেটিক্সত এশৰ ভিতৰত এশ নম্বৰ পোৱা সম্ভৱ ইটছ নট ইম্পচিবল ইটছ নট ইজি টু গেট হাণ্ড্ৰেড পাৰ্চেণ্ট বাট ইটছ নট ইম্পচিবল চ' এইখিনি কথা মনত ৰাখিব লাগিব আৰু সেই হিচাপত যদি আগবাঢ়িব পৰা যায় তেনেহ'লে নিশ্চয় এশৰ ভিতৰত এশ আহিব আৰু মই বিচাৰিছোঁ এইবছৰ যাতে গোটেই অসমৰ ল'ৰা ছোৱালীয়ে যাতে অধিক সংখ্যক যাতে মেথমেটিক্সত হাণ্ড্ৰেড পায় ছাইন্স আৰু বাকী চাবজেক্টৰ লগতে মেথমেটিক্সত যাতে হাণ্ড্ৰেডত হাণ্ড্ৰেড নম্বৰে পায় সেইটো মই আশা কৰিছোঁ আৰু সেইকাৰণে আপোনালোকে যিমান পাৰে যিমান পাৰে এই ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে সকলো ছাত্ৰ ছাত্ৰীয়ে এই গোটেইখিনি কথা গম পায় আৰু সেই হিচাপত নিজে যাতে ষ্ট্ৰেটেজি বনাই সেইটো যাতে অধ্যয়ন কৰিব পাৰে চ' আজিৰ ভিডিঅ'টোত এইখিনিয়ে থেংক ইউ ভেৰি মাছ